ৱেলকাম টু মাই চেনেল হেল্প বাই শহীদুল। মই আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ যে আপোনালোকে কেনেকৈ পেজ নট ফাউণ্ড 404 এইখন সমাধান কৰিব পাৰিব। মই আপোনালোকক সকলোক কৈছিলোঁ যে আপোনালোকে সকলোৱেই হাই বুলি মোক মোৰ হোৱাটছএপত এটা SMS কৰি দিব। চ' আপোনালোকে বহুতে সেইখন দিছে। চ' আপোনালোকক তাৰ লগতে আৰু এটা কথা কৈছিলোঁ যে 4:00 বজাত সকলোখিনি আপডেট কমপ্লিট হৈ যাব। চ' আজি মই এইটোৰ বিষয়ে আলোচনা কৰিম। মই আপোনালোকক সকলোকে যিহেতু এটা প্ৰতিশ্ৰুতি দিছিলোঁ যে 4:00 বজাত কোনো ধৰণৰ প্ৰব্লেম নহ'ব, আপোনালোকে উৰি থাকিব। চ' মই আজি এইটোৱে আলোচনা কৰিম। চ' তাৰ আগতে যদি আপোনালোকে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব, কিয়নো আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ নতুন নতুন আপডেট মই সদায় লৈ আহিম। চ' ভিউয়ার্স, এতিয়া মই বেছি কথা নকয় ভিডিঅ'খন ষ্টাৰ্ট কৰি আছোঁ যে আপোনালোক যিটো প্ৰতিশ্ৰুতি দিছিলোঁ এইটো মই সমাধান কৰি দিম। চ' আপোনালোকে ইয়াতে চাই যে যেতিয়া আপোনালোকে নিউটত লগ ইন কৰে, লগ ইন কৰাৰ লগে যে আপোনালোকৰ ওচৰত যদি আপোনালোকে অলৰেডি ফৰ্মখন ফিল আপ কৰি ৰাখিছে, যেতিয়া আপোনালোকে ডাউনলোড কৰিবলৈ যায় তেতিয়া আপোনালোকৰ ওচৰত যে পেজ নট ফাউণ্ড 404 বুলি দেখায়। চ' আপোনালোকে যদি নিউ ৰেজিষ্ট্ৰেশ্যন কৰে তেনেহ'লে বাকীখিনিও কৰিব পাৰে, কিন্তু লাষ্টত যিটো ছাবমিট কৰিব ছাবমিটত যায় এনেকুৱা ধৰণৰ প্ৰব্লেম দেখায়। চ' আপোনালোকৰ সকলোকে মই হোৱাটছএপত এটা লিংক পঠিয়াই দিছোঁ যে এইখন লিংক অলৰেডি আপডেট হৈ আছে। মই তাৰ লগতে আৰু এটা গুগলৰ পৰা চাব এটা মই পেজ আপোনালোকক হোৱাটছএপত স্ক্ৰীনশ্বট মাৰি দি দিছোঁ মোৰ হোৱাটছএপ গ্ৰুপত। চ' আপোনালোকে তাতে চাব এইখন যি আপডেট হয় যে এইখন অলৰেডি আপডেট হৈ আছে। চ' এতিয়ালৈকে কমপ্লিটলি আপডেট হোৱা নাই যে এইখন আপডেট ৰাতি 1:00 পৰা দিছিল, যে কিয়নো ৰাতি 1:00 পৰা সকলোখিনি আপডেট দিছিল এইখনৰ কাৰণে। চ' ৰাতিৰ 1:00 পৰা কোনেও এইখনৰ বিষয়ে কাম কৰিব পৰা নাই, অথচ ঈশ্বৰম কাৰ্ডখন বনাব পৰা নাই। চ' আজি ৰাতিৰ 12:00 পৰা সকলোখিনি আপডেট কমপ্লিট হৈ যাব, কিয়নো এতিয়া আপডেটখিনি কমপ্লিট হৈছে, অকল লিংকটোহে কমপ্লিট হৈছে। এইখন আপডেট দিছিল যে আপোনালোকৰ আগত যিটো আধাৰৰ OTP, সেই OTPখন অহা নাছিল, তাৰ কাৰণে এইখন আপডেট দিছে। চ' এইখন আপডেট অলৰেডি কমপ্লিট হৈ গৈছে যে এইখন আপডেট আপোনাৰ যিটো লিংক হয় লিংকত দিছে। চ' আপোনালোকৰ এই লিংকটো মই সকলো হোৱাটছএপত মই এই লিংকটো পঠাই দিছোঁ যে আপোনালোকে লিংকটোত ৰাতি 12:00 বজাৰ পৰা কৰিব পাৰিব, কোনো ধৰণৰ অসুবিধা নহ'ব। কিয়নো এইখন 4:00 বজাত আপোনালোকক মই প্ৰতিশ্ৰুতি দিছিলোঁ, কিন্তু নহ'ব, যে কিয়নো এইখন অলৰেডি আপডেট হৈছে যে আপোনালোকে 8:00 পৰা কৰিব পাৰে, ৰাতি 8:00 পৰা কৰিব পাৰে, কিন্তু আপোনালোকৰ আধাৰৰ OTPৰ প্ৰব্লেম হ'ব পাৰে। চ' সকলোখিনি কাম কমপ্লিট হৈ গৈছে, কিন্তু ৰাতি 12:00 পৰা যে এইখন দিব। চ' মই আপোনালোকক মোৰ স্ক্ৰীণত যাই অফিচিয়েল আপডেটখিনি ভালদৰে দেখাই দিম। আপোনালোকে ভাবিব পাৰে যে সি মিছা কথা কৈ আছে বুলি। চ' মই মোৰ স্ক্ৰীণত চাই আপোনালোকক ভালদৰে অফিচিয়েল আপডেটখন দেখাই দিম। চ' আপোনালোকৰ 12:00 বজাৰ পৰা এইখন আৰম্ভ হ'ব। চ' মই সেইখিনি ন'টিফিকেশ্যনত মই সকলোখিনি এইখন ভিডিঅ'ত আলোচনা কৰিম। আপোনালোকে এইখন ভিডিঅ' প্ৰথমৰ পৰা লাষ্টলৈকে চাই থাকিব। চ' ভিউয়ার্স, মই যিখন কথা কৈ আছোঁ সেইখনৰ কথা আপোনালোকে ফল্চ বুলি উৰিয়াই নিদিব, কিয়নো আপোনালোকৰ কাৰণে মই মৰ্ণিঙৰ পৰা এতিয়ালৈকে একো খোৱা নাই, চিৰপ আপোনালোকৰ এইখন নিউ আপডেটৰ কাৰণে মই লাগি আছিলোঁ। চ' তাৰ কাৰণে আপোনালোকে মোক এটা ছাবস্ক্ৰাইবো নিদিয়ে। চ' মই ইমান আপোনালোকৰ কাৰণে লাগি আছোঁ যে আপোনালোকে কেনেধৰণে এইখন সমাধান কৰিব পাৰিম। চ' আপোনালোকে এটা কথা মনত ৰাখিব, যদি মই এইখন সমাধান কৰিব নোৱাৰোঁ, যদি আপোনালোকে ফল্চ বুলি ভাবে, তেনেহ'লে মোৰ ডিছক্ৰিপশ্যনত মই হোৱাটছএপ নম্বৰ কেতিয়াও নিদিম। চ' আপোনালোকে এটা কথা মনত ৰাখিব। চ' মই যিখন আপডেট দিম সেইখন ৰিয়েল আপডেট হয়, যে এইখন আপডেটৰ ওচৰত কোনো ধৰণৰ প্ৰব্লেম নাপাব বা কোনো ধৰণৰ সমস্যা নাপাব। চিৰপ এইখনতে নহয়, যিকোনো ধৰণৰ আপডেট হয় মোৰ চেনেলত সকলোখিনি আপডেট পাই যাব, কিয়নো মই কেতিয়াও ফল্চ কথা নকওঁ, অথচ মই কেতিয়াও ফল্চ বস্তু মোৰ চেনেলত নিদিওঁ। আপোনালোকে যে এইখন কথা মনত ৰাখিব। চ' ভিউয়ার্স, আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ, আপোনালোকে বেয়া নাপাব, কিয়নো আপোনালোকক আজি গোটেই দিনটোত যে মই এনেকুৱা কৰি ৰাখিছোঁ যে 4:00 বজাত আকৌ লিংকখন আহিব বুলি। চ' ময়ো ভাবিছিলোঁ যে 4:00 বজাত লিংকখন আহিব, কিন্তু অথচ লিংকখন আহিছে কিন্তু অকল অলৰেডি কমপ্লিটলি আপডেট হোৱা নাই, আৰু যদি আপডেট হৈছে তেনেহ'লে আধাৰৰ OTPৰ প্ৰব্লেম হৈছে। চ' কিয়নো মই আগতে এজনক কৈছিলোঁ, চ' মই অডিঅ' ৰেকৰ্ডিংটো যদি আপোনালোকে শুনিব বিচাৰে মই দি দিম, যে সি অলৰেডি কৈছে যে অলৰেডি মই এটা কৰিলোঁ। চ' ভিউয়ার্স, যে আপোনালোকে দেখি আছে মই কিমান চেষ্টা কৰি আছোঁ, মই আজি গোটেই দিনটো ইয়াতে কটাইছোঁ। চ' মই মোৰ হোৱাটছএপত মেছেজখন দেখাই দিম, মই গোটেই দিন এইখিনি কাম কৰিছোঁ, তাৰ বাহিৰে মই একো কৰা নাই, যে মই গোটেই দিনটোত ভালদৰে খাবই পৰা নাই। চ' মোৰ এনেকুৱা অসুবিধা হৈছে, কিয়নো অলপ আপোনালোকৰ প্ৰব্লেমৰ কাৰণে। চ' তাৰ ভিতৰত আপোনালোকে যদি মোৰ চেনেলখন ছাবস্ক্ৰাইব নকৰে তেনেহ'লে মোৰ কি হ'ব, কাৰণ মই ইমান আপোনালোকে নিউ নিউ আপডেট দি আছোঁ, আপোনালোকৰ যদি কোনো ধৰণৰ সমস্যা হয় মই তাৰ কাৰণে মই হোৱাটছএপত লিংকো দি থৈছোঁ। চ' মোক এতিয়া হোৱাটছএপত মেছেজ কৰিব নালাগে, হোৱাটছএপত মই মোৰ
হোৱাটছআপ গ্ৰুপৰ লিংকখন দি দিম, আপোনালোকে এইখন লিংকত আহি যাব। যেতিয়া নিউ আপডেট আহি যাব তেতিয়াই মই সকলোখিনি আপডেট আপোনালোকক দি দিম। সো ভিউয়ার্স, আপনাদের রাতে 12টার পর সকলখিনি আপডেট কমপ্লিট হয়ে যাওয়ার পিছত আপনাদের সকলখিনি কাম করিব পারিব। সো আমি এটা কথা গ্যারান্টি দিব পারো, রাতে 12টার পর মর্নিং 7টা পর্যন্ত সকলখিনি কাম হয়ে যাব, চালু হয়ে যাব। যে কিন্তু মর্নিং 7টার পিছত কামখিনি হব না নাই সেটা মই কব নোৱাৰিম। সো মই এটা কথা গ্যারান্টি দিব পারিম যে মর্নিং 7টার পিছত কাম হব না নাই সেটা মই গ্যারান্টি দিব নোৱাৰিম। কিন্তু 12টার পর যেটো মর্নিং 7টা হয় সেইখিনিত যে কাম হব মই সেটা গ্যারান্টি দিব পারিম। সো ভিউয়ার্স, যদি মোৰ এই ভিডিওখন ভাল লাগে এটা শেয়ার কৰি দিব, আৰু যদি আপোনালোকৰ কোনো ধৰণৰ ডাউট থাকে তেনে মোৰ ডিস্ক্ৰিপশ্যন দিয়া হোৱাটছআপ নম্বৰত আপোনালোকে কল কৰি জানিব পাৰে। থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।